আজি আমি বনাম সৰু মাছৰ চাটনি। এইটো সৰু সৰু মাছ লৈ লৈছোঁ মই অলপ, আৰু জলকীয়া লৈছোঁ, আদা আৰু নহৰু 4 কোহা লৈছোঁ, কাৰণ চাটনিত নহৰুটো বেছিকৈ দিলে বেয়া লাগে, সেইকাৰণে আমি চাটনিত নহৰুটো কমাই দিম। আৰু আমি ইয়াতে লৈছোঁ জলকীয়া জ্বলাটো সকলোৱে নিজৰ নিজৰ পৰিমাণত ল'ব পাৰে। আমি যিমানখিনি খাওঁ সিমানখিনি পৰিমাণত লৈছোঁ। আৰু এইকণ আদা লৈছোঁ, আৰু এইখিনি এই মাছখিনি মই ধুই থৈছোঁ, বাচি ধুনীয়াকৈ ধুই থৈছোঁ। এতিয়া মই এইখিনি কি কৰিম, তেলত ধুনীয়াকৈ ফ্ৰাই কৰি ল'ম। কেৰাহীটো গৰম হ'ব দিছোঁ। কেৰাহীটো গৰম হ'ব দি পেলাই এতিয়া আমি ইয়াতে মিঠাতেল দিম। মিঠাতেলটো বেছি নিদিওঁ, অলপকৈ দিম। মাছখিনি মানে জুই তাপতে সিজাম। জাষ্ট তেলটো দিছোঁ যাতে হেৰিত লাগি নধৰে, কেৰাহীটোত লাগি নধৰে। এবাৰ কেৰাহীটো গৰম হৈ গৈছে, এই মাছখিনি দি দিছোঁ কেৰাহীত। এতিয়া আমি অলপ লৰাই দিছোঁ, যাতে নিমখ আৰু হালধিটো দিম। নিমখ অলপ দিলোঁ, চাটনিত যিমানখিনি নিমখ পৰিমাণ লাগে সেইখিনি দিলেই হ'ল, আৰু অলপ ভাজি দিছোঁ যাতে কালাৰটো ভাল হয়। এতিয়া মই এনেকৈ মাছখিনি ভাজি ল'ম। ভাজি লোৱাৰ পিছত দেখুৱাই আছোঁ। এতিয়া মই মাছখিনি ফ্ৰাই কৰি এখন প্লেটত উলিয়াই লৈছোঁ। মাছখিনি ফ্ৰাই কৰি উলিয়াই লোৱাৰ পিছত এতিয়া মই এইখিনি মিক্সিত দিম। আৰু যিহেতু মাছখিনি ভাজোঁতে আমি নিমখ দিছিলোঁ, এতিয়া আমি নিমখটো নিদিওঁ, চাই ল'ম পিচি পেলাই। পিছাৰ পিছত সোৱাদ মতে যদি কম হৈছে তেতিয়াহ'লে আমি নিমখটো দিম, আৰু যদি নিমখটো দিবলগীয়া নহয় নিদিওঁ। এনেও কেঁচা নিমখটো কমকৈ খোৱাই ভাল, সেইটো কাৰণে আমি অলপ কমকৈয়ে দিছোঁ। এইখিনি পিচি আপোনালোকক দেখুৱাই আছোঁ। চাটনিখিনি এতিয়া মিক্সিৰ পৰা উলিয়াই এটা বাতিত আমি থৈ দিছোঁ। চাওকচোন, সৰু মাছৰ চাটনি খাই পেলাই জনাবচোন কেনেকুৱা লাগিছে।